খবৰ মহানগৰলৈ স্বাগতম আৰু মই পাপৰি ঢিং কাণ্ডৰ ন্যায় লাগে আমাক দুখী লাগে দুখী কেতিয়াবা ভৰি দিব লাগে নাৰীক গোটাই দিব লাগে সিহঁতক মেইন ৰাস্তাত পেট্ৰল ঢালি জ্বলাই দিব লাগে আঁচনি নালাগে অসম চৰকাৰক অনুৰোধ কৰিছো আমাৰ নাৰী প্ৰতিবাদ ইফালে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঢিঙত আৰক্ষী সঞ্চালক প্ৰধান উপস্থিত হৈ ঢিং থানাত উপস্থিত হৈছে জি পি সিং ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তফাজুল ইছলামক ডি জি পিয়ে জেৰা চলাইছে নিউজ এইটিনৰ হাতত আহি পৰিছে ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তাফাজুল ইচলামৰ ফটো ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঢিঙত উপস্থিত আৰক্ষী সঞ্চালক প্ৰধান দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ ডি জি পিক নিৰ্দেশ দোষীক ৰেহাই দিয়া নহ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে রওনা হয়েছে মন্ত্রী পিজুস হাজরিকা দলবদ্ধ ধর্ষণ কাণ্ডর বুঝ লো মন্ত্রীগুলো মুখ্যমন্ত্রীর নির্দেশের নগাঁও নগাঁ তৎপরতা ঢিং ধর্ষণ কাণ্ডর মাস্টার মাইন্ড গ্রেপ্তার আরক্ষী ধর্ষণকারী তফজ্জুল ইসলামক গ্রেপ্তার নগাঁও আরক্ষীর তফজ্জুলের দুই নরপি আন দুই অভিযুক্ত গ্রেপ্তারের নগাঁও আরক্ষীর অভিযান এখন বাইকতিছিল ধর্ষণকারী ঢিং কাণ্ডক ডিজিপি জিপি সিংর প্রতিক্রিয়া তদন্তত ক্ষিপ্রতার আগবাড়িছে আমার হাতত যথেষ্ট প্রমাণ আছে বক্স' এক্টত আৰু ৰেপৰ ছেকশ্যনত কেছ ৰেজিষ্টাৰ কৰা হৈছে ইয়াত এতিয়ালৈকে এজন ছাছপেক্ট তেওঁলোকে আনিছে যিটোৰ ওপৰত আমাৰ যথেষ্ট এভিডেঞ্চ আছে কিন্তু ফাৰ্ডাৰ কৰবৰেশ্যনৰ কাৰণে কোৱা হৈছে আৰু সোধ পোজ কৰিবলৈও কোৱা হৈছে এ ডি জি এছ বি ডাঙৰীয়াক কোৱা হৈছে যিটোকে আমাক যিখিনি টেকনিকেল ছাপৰ্ট লাগে মোবাইল ডেটা ইত্যাদি ইত্যাদি সে দিবলে কোয়া হয়েছে সো মানে ভাব যে আর কিছু সময়ের ভিতর আমি মোবাইল ডেটা পাই যাও যে আমার আমি স্থানীয়ভাবে গাঁরক্ষী বাহিনী হোক স্থানীয় পৰা যিখিনি আমি খবর পাইছো যনফরমেশন পাইছো আর টেকনিক্যালি আমি সে সাপোর্ট করবলে সক্ষম হম মই ভাবোঁ যে তদন্ত ঠিক দিশত আগবাঢ়িছে আৰু খুব সোনকালে আমি গোটেইখিনি ডিটেইলছ গম পাম ঢিঙৰ প্ৰতিবাদস্থলীত উপস্থিত হৈ ধৰ্ষণ কাণ্ডৰ প্ৰতিবাদ বীৰ লাচি থেনাৰ নেতা শৃংখল চলিহা কঠোৰ শাস্তিৰ দাবীত গৰজি উঠিল বলাৎকাৰীৰ বিৰুদ্ধে বিফলতা চূড়ান্ত বিফলতা চূড়ান্ত বিফলতা আৰু অসম আৰক্ষীয়ে বিফলতা অসম আৰক্ষীয়ে লুকুৱাব বিচাৰিছে কিন্তু এতিয়া অসমৰ জনসাধ সজাগ হৈছে আৰু এই দুষ্কৃতিকাৰী চক্ৰবোৰৰ বিৰুদ্ধে ঐক্যবদ্ধ সংগ্ৰাম কৰিবলৈ যিটো সংগ্ৰাম আমাৰ শিৱসাগৰৰ পৰা আৰম্ভ হৈছিলে ঐক্যবদ্ধ সংগ্ৰাম যেতিয়ালৈকে ক্ৰেডিট তোলা সংগ্ৰাম থাকিব তেতিয়ালৈকে কোনো আন্দোলন সফল নহয় সেইকাৰণে ঐক্যবদ্ধ সংগ্ৰাম কৰিবলৈ সফলতাই আহ্বান কৰে দুৰ্ভাগ্যৰ কথা দুৰ্ভাগ্যৰ কথা তেওঁলোকে আহি পাবহি লাগিছিলে

যি যি জেগাত আমাৰ খিলঞ্জীয়া মানুহ মাইনৰিটি হৈছে সেই জেগাত আমাৰ মানুহবিলাক সদায় সমস্যাত থাকে কিন্তু আনফৰ্চুনেটলি যিবিলাক জেগাত আমি মেজৰিটি তাৰ মানুহে এই মানুহখিনিৰ কথাটো অনুভৱ নকৰে কিন্তু আমাৰ শত্ৰু কোন মিত্ৰ কোন মানুহ এইটো আজিলৈকে উলিয়াব নোখোজে বা নাজানে বা মানুহে এভইড কৰে ডেট ইজ দ্য বিগেষ্ট আইৰণী সেইটোৱে ডাঙৰ সময় চৰকাৰেতো পদক্ষেপ লৈয়ে আছে পদক্ষেপ লৈ থাকিব কিন্তু মানুহৰ ভিতৰত থকা যিটো জন্তু সেই জন্তুটোক চৰকাৰে কেনেকে আগত বুজি উঠিব এইটো ঘটনাৰ পিছতহে চৰকাৰে গম পায় অসমীয়া বঙালী বিহাৰীয়ে ডিছকাশ্যনটোৱে হব নালাগে যোনে য'ত গণ্ডগোল কৰে তাৰ ওপৰত একশ্যন পিজুজ হাজৰিকা মই যাব দিছো আৰু মই সদায় কৈ থাকোঁ যে আমাৰ অসমত নামনি আৰু মধ্য অসম বৰাক ভেলী আদিৰ দৰে জেগাত আমাৰ খিলঞ্জীয়া মানুহ লোকেল মানুহবিলাক বহুত ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে অসমৰ মানুহে যিমান এই কথাবোৰ বুজিব সিমানেই আমাৰ কাৰণে ভাল বাকীটো আইনত যি ব্যৱস্থা ল'ব লাগেতো মই ল'মেই কিন্তু আমি যিমানেই চেঞ্চিটিভ হওঁ যে এই জেগাবিলাকত কেনেকৈ আমাৰ মানুহবিলাক থাকে কিমান কষ্টত থাকে আমি যিমানেই চেঞ্চিটিভ হ'ম সিমানেই আমাৰ মানুহবিলাকে সুৰক্ষা পাম আৰু ধিং কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসেও আজি যেতিয়া কোনোবাক যদি মূৰ ফালি দিলে বিভিন্ন জাতীয় সংগঠনে সৰব হয় সেইটো ভাল পাইছো কিন্তু যেতিয়া কাৰোবাক ধৰ্ষণ কৰে ধৰ্ষণ কৰাৰ সময়ত কিন্তু যি প্ৰতিবাদ হ'ব লাগিছিলে অসমত কিন্তু সেই প্ৰতিবাদ জাতীয় সংগঠনবিলাকত দেখা নাপাওঁ এইটো আমাৰ দুৰ্ভাগ্যজনক কথা আৰু এনেকুৱা যদি প্ৰক্ৰিয়া চলি থাকে তেতিয়াহ'লে আগন্তুক দিনত কিন্তু সমাজৰ গতি অন্য পথেৰে গতি ল'ব গতিকে তেওঁলোকে যি প্ৰতিবাদ অব্যাহত ৰাখিছে মই আদৰণি জনাইছোঁ তেওঁলোকক লগতে এই ধৰ্ষণকাৰী বিপক্ষ যাতে সমগ্ৰ অসমব্যাপী যাতে জাতীয় সংগঠনবিলাকে যাতে কৰে কাৰণ আমি যদি কৰোঁ তেতিয়াহ'লে আমি বিজেপিয়ে কৰা বুলি ক'ব কমুন কৰা বুলি ক'ব কমিউনিষ্টসকলে বা কংগ্ৰেছীসকলে গতিকে জাতীয় সংগঠনবিলাকো এই ক্ষেত্ৰত আগুৱাই আহিবলৈ মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ এই ধৰ্ষণৰ ঘটনাটো হয়তো ক'ৰবাত নেতৃত্বত হয়তো কিবা কাহিনী থাকিব পাৰে কিনো আছে যে কিবা হয়তো প্লেনিং কৰি যদি এইবোৰ যদি কৰা হৈছে কাৰণ দিনে যদি এনেকুৱা কয় দিন নগাটো আদি কৰি প্ৰত্যেক ঠাইত যদি হয় তেতিয়া ইয়াতে প্লেনিং থাকিব পাৰিব বুলি হয়তো বিভিন্ন মানুহে এটা ধাৰণা কৰিছে গতিকে সেই ধাৰণাটো সত্য হয় নে নহয় তাক বিচাৰ কৰাৰ কাৰণে মই মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়াকো আহ্বান জনাইছোঁ অসম চৰকাৰৰ আমাৰ অসম আৰক্ষীকো আহ্বান জনাইছোঁ সেইটো চাইড সমান্তৰালভাৱে তেওঁলোকে যাতে সেইটো যাতে পৰীক্ষা নিৰীক্ষা কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ আৰু ঢিঙৰ দলবদ্ধ ধৰ্ষণকাণ্ডৰ ক্ষীপ্ৰ তদন্ত আৰক্ষীৰ নগাঁও আৰক্ষীয়ে ইতিমধ্যে তিনি ধৰ্ষণকাৰীক চিনাক্ত কৰিছে দলবদ্ধ ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত হৈছে তফজ্জুল ইছলাম ধৰ্ষণকাৰী তফজ্জুল ইছলামক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে তফজ্জুলৰ লগত আছিল আৰু দুই নৰকি সাজ এখন বাইকত আহিছিল তিনি ধৰ্ষণকাৰী পূৰ্বে দুই অভিযুক্তক আটক কৰি জেৰা চলাইছিল আৰক্ষীয়ে আৰক্ষীয়ে আটক কৰিছিল শ্বহীদুল ইছলাম আৰু তফজ্জুল ইছলামক দুই অভিযুক্তৰ এজন ধৰ্ষণকাণ্ডৰ সৈতে জড়িত ধৰ্ষণকাৰী গ্ৰেপ্তাৰৰ দাবী ঢিং বজাৰ বন্ধ ঢিং বজাৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা দলবদ্ধ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে ঢিঙত বিশাল প্ৰতিবাদী কাৰ্যসূচী ৰাজপথলৈ ওলাই আহিছে সহস্ৰাধিক পুৰুষ মহিলা কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ চাঞ্চল্য মাৰ ন যাওঁতে ঢিঙত বৃহস্পতিবাৰে সংঘটিত হৈছিল ছাত্ৰী দলবদ্ধ ধৰ্ষণৰ ঘটনা দশম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণক কেন্দ্ৰ কৰি উত্তাল হৈ পৰিছে ঢিং এগৰাকী স্কুলীয়া ছাত্ৰী কন্যা সম্প্ৰদায়ৰ তিনি লম্পতে ধৰ্ষণ কৰাৰ পিছতে ঢিঙত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় নিশাই ৰাজপথলৈ ওলাই আহি ৰাইজে ধৰ্ষণকাৰীক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবীত ধন কাণ্ডক লৈ আজি পুৱা পাঁচ বজাৰ পৰা ঢিং আঞ্চলিক ছাত্ৰ সন্থাই অনিৰ্দিষ্ট কাললৈ বন্ধ ঘোষণা কৰিছে ঢিং বজাৰ দোষী কৰায়ত্ত নকৰালৈকে প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ ইপিনে নিশাই ঘটনাস্থলীত ঢিং আৰু নগাঁও আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন হৈ থকা ভুক্তভোগী কিশোৰীগৰাকীৰ ভাষ্য সংগ্ৰহ কৰে উপ আৰক্ষী অধীক্ষক পাৰমিতা চৰকাৰে টিউশ্যনৰ পৰা আহি থকা সময়ত তিনি পাখন্দৰ কামনা বলি হৈছিল নাবালিকাগৰাকীক ভকতগাঁও শ্মশানৰ ওচৰত সংঘটিত হৈছিল এই জঘন্য কাণ্ড ধৰ্ষণৰ পাছতে এটা ইটা ভাতাৰ ওচৰত জংঘলত মুমূৰ্খ অৱস্থাত পেলাই থৈ গৈছিল নাবালিকাগৰাকীক পিছত স্থানীয় পথচাৰীয়ে নাবালিকাগৰাকীক উদ্ধাৰ কৰি ঢিং এফ আৰ ইউত ভৰ্তি কৰে যদিও অৱস্থা সংকটজনক হোৱাত নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আর ঢিঙর কাণ্ড ঢিঙর ধর্ষণকারীক ফাঁসির দাবি তুলিছে অখিল গগৈ ফেসবুক পোস্ট প্ৰতিক্ৰিয়া প্ৰকাশ প্রকাশ করেছে ফাট্রেক আদালত বিচাৰৰ বিচারের দাবি ঢিঙর লম্পত মৃত্যুদণ্ডের দাবি করেছে এজেপি নেতা জগদীশ ভূয়াইও ৰাজ্যৰ আইন শৃঙ্খলা নিয়ন্ত্রণ চৰকাৰ চর্থ হওয়ার অভিযোগ ঢিঙর জঘন্য কাণ্ডক লো ফেসবুক পোস্টযোগে প্রতি প্রকাশ করেছে জগদীশ পৰিস্থিতি ঢিঙর কৰিব করব জাতীয় পরিষদে এই প্ৰশাসন বিভাগক নতুনবোৰীয়াকৈ প্ৰত্যাহ্বান জনাইছোঁ চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি দোষীক কৰায়ত্ত কৰিব নোৱাৰে তেওঁলোকক যদি উচিত দৃষ্টান্তমূলক শাস্তি দিব নোৱাৰে এই প্ৰতিবাদস্থলী আৰু ভয়ংকৰ হ'ব আৰু তীব্ৰতৰ হ'ব আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই ঘটনাত তাৎক্ষণিকভাৱে নাৰী সুৰক্ষা আমাৰ আমি এতিয়া কেনেকে পঢ়াম কওকচোন আমি ঢিং বজাত আমি জোঠা ধুবলৈ আহো আমাৰতো তিনিজনী ছোৱালী থৈ আহো আমি সেই তিনিজনী ছোৱালী আমাক কোনে লালন পালন কৰিব কোনে চোৱা চিন্তা কৰিব আমাক সেইবিলাক হেৰি লাগে সকলোৱে আৰু ন্যায় তেনেকুৱা নহয় যে আমাক ৰাইজক আমি আজি নিজে নিজৰ দেহাটোৰ কাৰণে প্ৰতিবাদ কৰিব পাৰিছো তাতকৈ লজ্জাজনৰ কথা একো থাকিব নোৱাৰে ব্যৱস্থা কৰে তেনেধৰণে তেওঁলোকে ফাঁচি দিয়ক নহ'লে এনকাউণ্টাৰ কৰক সেইখিনি আমি দাবী কৰিছো চৰকাৰৰ ওপৰত হওক পুলিচৰ ওপৰত হওক কোনো আচলতে আমাৰ আস্থা নাইকিয়া যেতিয়া নাৰীয়ে মানে ধৰ্ষণ হৈছে মই আচলতে মোৰ কি নাৰীক গতাই দিব লাগে আৰু যেতিয়ালৈকে সিহঁতে উচিত শাস্তি নাপায় এটা ভয়ানক শাস্তি নাপায় তেতিয়াহ'লে দৰ্শনকাৰে কেতিয়াও ভয় নকৰক মই জিলা প্ৰশাসনক আৰু বিশেষকৈ পুলিচক মই ন দি কওঁ যেতিয়া মই আবেক্ষণত জে জে এক্টৰ কথা কওঁ যেতিয়া নাৰী এগৰাকী বা চৰি ছোৱালী এগৰাকী নাবালিকা তেনেকুৱা এটা ধৰণৰ হয় তেওঁলোকৰ কিন্তু বিশেষ বহুতখিনি কৰ্তব্য আছে গতিকে সেইকাৰণে মই খুব কঠোৰৰ পৰা কঠোৰ হ'বলৈ মই জিলা প্ৰশাসনক কওঁ আৰু শাস্তিও কঠোৰৰ পৰা কঠোৰতম হওক কাই মইতো অতি কঠোৰ শাস্তি হোৱাটো বিচাৰো কাৰণ এনেকুৱা যাতে ভৱিষ্যতে কৰিবলৈ আগবাঢ়িবলৈ সাহস নকৰে হা গতিকে সেই তেনেধৰণৰ আইন প্ৰৱৰ্তন কৰক আৰু সেই আইনে যাতে সুৰক্ষিত কৰে আমাৰ সমাজখনক কঠোৰ শাস্তি কঠোৰৰ পৰা কঠোৰ শাস্তি হ'ব লাগে যিটোৱে আৰু আমাৰ সমাজখনক ভাল কৰি ৰাখিবলৈ সহায় কৰে বিশেষকৈ থলুৱা জনগোষ্ঠীৰ ওপৰত যিটো ভাবুকি আহিছে এই ক্ষেত্ৰত প্ৰশাসনে যদি সঠিক পদক্ষেপ নলয় ভৱিষ্যতৰ দিনবিলাকৰ কথা চিন্তা কৰি আমি সঁচাকৈ শংকিত হৈ আহিছোঁ আৰু প্ৰশাসনক সজোৰে দাবী উখাপন কৰিছোঁ যাতে এই মানুহখিনি যিটো মানসিক অৱস্থা তাৰ মানে যাতে পৰিত্ৰাণৰ বাবে ইয়াত আৰক্ষী চকী অলপ বেছিকৈ মোতায়ন কৰি যাতে কঠোৰ ব্যৱস্থা লয় দুখুৰী এটা টাৰ্গেটেড এৰিয়াৰ নিচিনা হৈছে এণ্টি ডেন অফ ক্ৰিমিনেলছ ইয়াত সোমাই পৰিছে অৰ্ধসামৰিক বাহিনী শিবিৰটো শক্তিশালীভাৱে মোতায়ন কৰিব লাগে আৰু থানাখন শক্তিশালী কৰিব লাগে গতিকে আৰু আমি আৰু এটা আহ্বান কৰিম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি যাতে বিধানসভাত এই ধৰণৰ এটা আইন প্ৰদান কৰি এই অঞ্চলটোৰ যাতে প্ৰকৃত যিটো সুৰক্ষা যিটো মাটি বাৰী বিক্ৰী কৰাৰ ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি গোটেই ব্যৱস্থাখিনি যাতে নিশ্চয় হৈছে আৰু লুৰিণজ্যোতি গগৈ আহি পেলাই উপস্থিত হৈছে আৰু তেওঁলোকে দাবী জনাইছে যে যিমান পাৰে সোনকালে এই দোষীকেইটা ধৰি পেলাই শাস্তি দিব লাগে ইতিমধ্যে এজন দোষীক কাৰায়ত্ব কৰা হৈছে এৰ আৰু তেওঁৰ নাম হৈছে

এই কথা আমাকে জানিলে দিছে যে পলে বাকি দুটা অপরাধীকালপী আছে করিব যাব আরক্ষী সঞ্চালক প্রধান জিপি আহিছে জিপি সিং এইটো কথাটো আশা প্ৰদান কৰিছে যে বাকি দুটা যালপীঠ আছে দুটা কালপীঠক অতি পৰা যাব আজি ডিঙর আকাশ উত্তাল করে তুলে প্ৰতিবাদ এতিয়া প্ৰতিবাদ চলি আছে নাই প্রতিবাদে প্রায় 5 ঘন্টা 6 ঘন্টা সময় প্রতিবাদ কৰিছিল আৰু প্রতিবাদ এতিয়া বন্ধ হৈ গ'ল আৰু কিন্তু দোকান পহৰ বুলকে এতিয়া বন্ধ হৈ আছে আৰু অনুষ্ঠিত কৰ দোকান পহৰ বুলক বন্ধ হৈ থাকিব বাকি দুটা কালপিটে এতিয়া আৰু হাতত নাই পৰা নাই পৰা এতিয়া লৈকে বাকি দুটা কালপিট আৰক্ষী হাতত পৰা নাই কিন্তু আৰক্ষী অভিযান তীব্ৰতর কৰি তুলিছে বুলিলে আৰক্ষী আমাৰ গৈ আছে আছে সম্ভাৱনা আছে যে হয়তো নিখার ভাগলে তফজল ইসলামক লৈ আৰক্ষী অভিযান চলাবা বাকি দুই নৰপিখাসক ধৰিবৰ বাবে ধন্যবাদ জনাইছো মুজামিল হক অখিল গগৈৰ প্ৰতিক্ৰিয়া আছে আগবঢ়াই লওঁ তেওঁলোকক হয় ফাঁচী দিয়াৰ ব্যৱস্থা কৰিব লাগে নহ'লে তেওঁলোকক যাৱজ্জীৱন কাৰদণ্ড যাৱজ্জীৱন কাৰদণ্ড মানে চৈধ্য বছৰ কাৰদণ্ড নহয় মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে মৰা যাৱজীৱন কাৰদণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এইটো বৰ দুৰ্ভাগ্যৰ কথা যে অসমত জীয়ৰী বোৱাৰী মহিলা ক'তো নিৰাপদ নহয় আজি ডিঙত ঘটিলে আৰু লখিমপুৰতো ঘটিলে দুমাহত চৌব্বিছটা ঘটনা ঘটিলে যদি এনেকুৱা ঘটনা ঘটিবই পাৰে পুলিচে কি গোৰাঘাঁজ কাটি আছে হেৰি অসমৰ খিলঞ্জীয়া মহিলা কেইগৰাকীকে তোমালোকে নিৰাপত্তা দিব পৰা নাই এনেকুৱা পৰিস্থিতি দেশৰ অন্য কোনোবা ৰাজ্যত আছে নেকি সেইকাৰণেতো কালি মই কৈছিলো যে অসমৰ মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে আৰু ঢিং কাণ্ডক লৈ জাতীয় যুৱ বাহিনীৰ সংবাদমেল ৰাইজৰ দলৰ মুখ্য কাৰ্যালয়ত সংবাদমেল সংগঠনটোৰ ঢিঙৰ অপৰাধীক উচিত শাস্তি প্ৰদানৰ দাবী আটাইকেইটা ধৰ্ষণকাৰী শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী এনেকুৱা ধৰণৰ কাণ্ড যাতে দ্বিতীয়বাৰ নঘটে সেই গতিকে আপোনালোকে এনেকুৱা এটা ব্যৱস্থা লওক যিটোৱে তাৰমানে দ্বিতীয় এজন ব্যক্তিক আহ উৎসাহ নযোগায় এনেকুৱা ধৰণৰ কাণ্ড কৰিবলৈ গতিকে চৰকাৰে বা প্ৰশাসনে আহ উচিত শাস্তি দিয়াৰ ব্যৱস্থা কৰক আৰু ইমান হেমাহিকে কাম কৰিলে নহব কাম অকণমান ক্ষিপ্ত ক্ষিপ্ততাৰে কৰক যাতে তাৰমানে আহ যি মানে হেৰি থাকে যোনে এই কাণ্ডবোৰ কৰে সেই সেই মানুহখিনিয়ে যাতে আহ শাস্তি পায় আৰু ন্যায় পায় পুলিচৰ অৱহেলাৰ কাৰণে পুলিচে ক্ষীপ্ৰতাৰে সঠিকভাৱে নকৰাৰ কাৰণে যাতে তেওঁলোক ন্যায়ৰ পৰা বঞ্চিত হব লগা নহয় এই কথাটো আমি ইয়াৰ পৰা স্পষ্ট ভাৱে আৰু পুলিচে অসম পুলিচে যোনে নকৰক পুলিচে কৰক চি বি আই কৰক চি আই ডি চি আই ডি এ কৰক যোনেই নকৰক এটা সঠিক তদন্ত কৰি সঠিক সময়ৰ ভিতৰত আচলতে এই যিকেইজন আচলতে নৰমণিচ নৰমণিচ বুলিয়ে কৈছো এই নৰমণিচ কেইজনক আচলতে টিউচন কৰি ঘৰলৈ গৈ থকা এগৰাকী ছোৱালীক এনেধৰণৰ জঘন্য কাম সংঘটিত কৰিলে যেনেকুৱা সাংবিধানিকভাৱে শাস্তি দিব পাৰি সেই শাস্তিসমূহ দিবৰ বাবে আমি দাবী উত্থাপন কৰিছো এগৰাকী কিশোৰী নাবালিকাক এতিয়ালৈকে চৌবিশ ঘন্টা পাৰ হৈ যোৱাৰ পিছতো দোষীক পৰায় কৰিব নোৱাৰোতে কি বুজাই চৰকাৰৰ বিফলতা চৌবিশ ঘণ্টা পাৰ হৈ যোৱাৰ পিছতো ওলাব পৰা নাই কাৰণ হিঙত এনেকুৱা ধৰণৰ ঘটনা আজি একমাহৰ আগতো হৈছিলে তাৰ পিছতো ওলাব পৰা নাই গোটেই অৱস্থাটো গতিকে মই মাননীয় মোক যিহেতু পুলিচ প্ৰশাসন সকলো বিফল তেওঁলোকে কিয় ওলাব পৰা নাই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এটাই ক'ব খুজিছো আপুনি নিজৰ তত্বাৱধানত বহুতকেইটা ডিপাৰ্টমেণ্ট ৰাখি থৈছে পি ডব্লিউ ডি স্বাস্থ্য বিভাগে থৈছে হোম ডিপাৰ্টমেণ্টটো আপুনি কোনোবা এজন যোগ্যতাসম্পন্ন মন্ত্ৰীক দিয়ক যাতে আমাৰ মহিলাসকল সুৰক্ষিত হৈ থাকিব পাৰে উলিয়াব পাৰে যেতিয়া এটা অনৈতিক কাৰ্যকলাপ হয়নে নহওক বিশেষ সম্প্ৰদায় হওক কি সম্প্ৰদায় এইবিলাক দোষী দুখীয়ে দুখীয়া দৃষ্টান্তমূলক শাস্তি পাব লাগে দোষী দুখীয়ে দুখীয়া দৃষ্টান্তমূলক শাস্তি পাব লাগে

তিনিজন ব্যক্তি আসে মটরসাইকেল কালি আপনাদের গমেই পাইছে তার এজন সি মটরসাইকেল আসে তাক দেখছো বহুত মানুষ আর বাকি দুজন যি দুজন আসলে এই দুজন পলাতক হয়ে আছে ধরার কারণে অভিযান চলিয়েছে নাম তো মানে এটা নক অল্প তদন্ত শেষ হলে আমি কম মূর্তির এই ক্ষেত্রে কবলে মানে শব্দ বিচারি পাই ইমান বেয়া ঘটনা এজনী ছোৱালীক পিছে পিছে বিচাৰি বিচাৰি যদি এই পাষণ্ডকেইটাই আক্ৰমণ কৰিছে অত্যাচাৰ কৰিছে ধৰ্ষণ কৰিছে ইয়াৰ বিৰুদ্ধে কঠোৰ শাস্তি নিশ্চয়কৈ হ'ব এটা কথা অসমবাসীক ক'ব খোজোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখন এই জঘন্য ঘটনাৰ কাৰণে যি কৰিব লাগে যিমানখিনি কৰিব লাগে সকলোখিনি কৰিব আৰু আকৌ কৈছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰত কোনোৱে এনেকুৱা বেয়া কৰ্ম কৰি সাৰি নাযায় কঠোৰৰ পৰা কঠোৰ শাস্তি নিশ্চয়কৈ দোষীৰ বিৰুদ্ধে বিহা হ'ব কিছু নিৰ্দিষ্ট মানুহে অসমীয়া মানুহক বাৰে বাৰে আক্ৰমণ কৰিছে বাৰে বাৰে সন্ত্ৰাসিত কৰিছে বাৰে বাৰে বিভিন্ন প্ৰক্ৰিয়াৰে বিভিন্ন প্ৰক্ৰিয়াৰে নিৰ্যাতন চলাইছে আমি যিমান কঠোৰ হৈছোঁ আৰু নিশ্চয়কৈ কঠোৰ হ'ব লাগিব চৰকাৰ এই ক্ষেত্ৰত বহি নাথাকে আপুনি এনেকুৱা ঘটনাবিলাক যেতিয়া হয় আমাৰ পুলিচ প্ৰশাসন বা শাসন ব্যৱস্থাটোৱে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা সদায় লৈছে কোনো দুখী হাৰি যাব পৰা নাই কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত আদালতৰ কথাটো এটা সুকীয়া হৈ যায় কিন্তু যিটো জনজাগৰণৰ শিৱসাগৰত সৃষ্টি হ'ল সেই জনজাগৰণটো যাতে অসমৰ প্ৰত্যেক জেগাত সৃষ্টি হয় এতিয়া দেখা গৈছে যে আমাৰ এইবিলাক জনজাগৰণ কৰিব পৰা ব্যৱস্থা আজিকালি বৰপেটা ধুবুৰী গোৱালপাৰা মৰিগাঁও কিছু অঞ্চল নগাঁও কিছু অঞ্চল সেই ব্যৱস্থাটোৱেই নাই ডিঙৰ কালি ঘটনাটোৱে আপোনালোকে দেখিছে মানুহখিনি কেনেকৈ ভয়ত আছে গতিকে আমি সকলোৱে এই ক্ষেত্ৰত সজাগ হ'ব লাগে আৰু আমি যাতে এই ক্ষেত্ৰত সকলোৱে মাৰ বান্ধি থিয় হওঁ কাৰণে এইটো এটা সামাজিক সমস্যা বিজেপিৰ বিধায়ক দিগন্ত কলিতায়ো ঢিঙৰ ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কলে যে গোচৰৰ ফাষ্ট ট্ৰেক বিচাৰ কৰি দোষীক ফাঁচি কাঠত ওলমাব লাগে মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগে বুলিও কয় দিগন্ত কলিতাই ক'লে আজি বিৰোধী নিমাত কেৱল আচুৰ বাহিৰে বাকী সকলো নিমাত এনেকুৱা ঘটনাক কেৱল ম্যায় কৰিছে কালি হোৱা ঘটনাটো লৈ পেলাই আমি সঁচাকৈ বহুত দুখ পাইছো অসমত থকা অসমীয়া ছোৱালীক যদি বলৎকাৰ কৰি আৰু মূৰ্চাগত অৱস্থাত যদি পেলাই থৈ গৈছে আৰু কিশোৰী এজনী ইটছ এইটোৱে সঁচাকৈ খুব দুখলগা ঘটনা আৰু তীব্ৰ গৰিহণা আমি জনাইছোঁ এই ঘটনাটো যিসকল ব্যক্তিয়ে এই ঢিঙৰ ঘটনাটোৰ লগত জড়িত আছে তেখেতসকলক চৰকাৰে ইমিডিয়েটলি বিচাৰি উলিয়াই সন্ধান কৰি আচলতে ফাঁচি কাঠত ওলমাব লাগে আচলতে ইমান জঘন্য আৰু এনেকুৱা এটা ঘটনা যে ঘটিব আমি ভবা নাই কারণে মানে প্রশাসনক আর পুলিশ প্রশাসনক আর মুখ্যমন্ত্রী ডরিয়ো অনুরোধ করেছো যে আপুনি এইটার উপর স্ট্রিক্ট একশন লগ ইমিডিয়েটলি আর ফাষ্ট ট্রেকত এই পাপী উচিত ব্যবস্থা লাগে আর দ্রুত আদালতের জড়িয়ে ধর্ষণকারী শাস্তি বিহারও দাবি জানাইছে ইয়ার বিধানসভা উত্থাপন করব দাবি বলে আমিনুল ইসলামে কয় না যুক্ত ঘটনা কালি ঢিঙত সংঘটিত হল আমি এই ঘটনাক তীব্র গরিহা দিছু আর অতি দুঃখ পাইছো যে মানে খবর পতে পৰা ছিল ঘর উভতি গিয়ে আছিল আর তাতে এনে এরণের পশু যশু কোব লগ মানুষ নহয় মানুষের শারীত নপরে যদি এই অঘটনটা করলে গতি এই ঘটনাটা মানে কালি রাতে ঢিঙুর ওসির লগত যোগাযোগ ৰাতিপুৱাৰ আরও মই আমাৰ নগাঁও জিলা প্ৰশাসন এডিচনেল এছ পি তেওঁলোকৰ লগত যোগাযোগ কৰি আছোঁ আৰু অতি সোনকালে দোষীক কৰায়ত্ত কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিবলৈ আমি দাবী জনাইছোঁ আৰু তাৰ লগে লগে মই ঢিং অঞ্চলবাসীক এটা আহ্বান জনাম যে এই ঘটনাৰ বিৰুদ্ধে ঢিংগৰ প্ৰতিজন ব্যক্তি হিন্দু মুছলমান সমন্বিত সকলো ধৰ্মৰ প্ৰতিজন ব্যক্তি এই জঘন্য ঘটনাৰ বিৰুদ্ধে ঐক্যবদ্ধ হৈ থিয় হ'ব লাগে আৰু এই এনেধৰণৰ দুষ্কাৰ্য কৰা দুষ্কৃতিকাৰীক অতি শীঘ্ৰে কৰায়ত্ব কৰি যাতে কঠোৰ শাস্তি বিহা হয় তাৰ কাৰণে আমাৰ প্ৰতিজন নাগৰিক আমি ঐক্যবদ্ধভাৱে থিয় হ'ব লাগে মই সকলোকে আহ্বান জনাইছোঁ যিটো দুষ্কাৰ্য যোনেই কৰিছে তেওঁক তেওঁ কোনো ধৰ্মৰ কথা বা কোনো সম্প্ৰদায়ৰ কথা ইয়াত আহিব নোৱাৰে দুষ্কৃতিকাৰী দুষ্কৃতিকাৰী তাৰ বিৰুদ্ধে আমি সকলোৱে ঐক্যবদ্ধ থিয় হ'ম আৰু এই ঘটনাটোৰ আলম লৈ যাতে সাম্প্ৰদায়িক এটা পৰিৱেশ বিনষ্ট নহয় তাৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধ হ'ব লাগিব কাৰণ যিহেতু আমি অপৰাধীৰ পক্ষত কোনো থিয় নিদিওঁ আমি এটা আহ্বান জনাম যে ইয়াত ঢিং অঞ্চলৰ প্ৰত্যেকজন ব্যক্তি অপৰাধীৰ বিপক্ষে থিয় দিব আৰু মই ভাবো ঢিঙত এজনো মানুহ এই অপকৰ্মৰ্থন কৰা কোনো লোক তাত নোলাব ইয়াত কোনো ধৰ্মৰ কথা নাই জাতিৰ কথা নাই সমবিৰ চুবুৰীয়াসকলে লগাইছে